নমস্কাৰ, মই ঋতুপৰ্ণা। আপোনালোক সকলোকে পুনৰবাৰ ঋতুপৰ্ণা ব্লগৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভালেই, বৰ্তমান মোৰো আপোনালোকৰ আশীৰ্বাদত ভালেই। আজিৰ ভিডিঅ'টোত আলোচনা কৰিম নাৰিকল তেল। আপোনালোকে হয়তো বহুতেই নাজানে নাৰিকল তেল আমাৰ স্কিনৰ বাবে বহুত উপকাৰী। যিসকলে জানে তেওঁলোকক কোৱা নাই, যিসকলে নাজানে তেওঁলোকৰ বাবেহে এই ভিডিঅ'টো আচলতে বনাইছোঁ। আৰু আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টোৰ দ্বাৰা বহুত বেছি উপকৃত হ'ব। আমাৰ স্কিনৰ প্ৰত্যেকৰে কিবা নহয় কিবা এটা প্ৰব্লেম থাকে, যেনে বয়সৰ চাপ, গুটি, আৰু লগতে আমি যেতিয়া ৰ'দত ওলাওঁ তেতিয়াও আমাৰ স্কিনত কলা দাগ পৰে, বা বহু দিনৰ পৰা আমাৰ স্কিনত কলা দাগ আছে কিন্তু আমি চেষ্টা কৰিও কলা দাগবোৰ স্কিনৰ পৰা আঁতৰাব পৰা নাই। তাৰ কাৰণে কোকোনাট অইলটো বহুত বহুত বেছিয়ে ভাল হয়। নাৰিকল তেলটো হৈছে এনেকুৱা এটা তেল যিটো এপ্লাই কৰি আমি স্কিনৰ দাগ, স্পট, গুটি এই আদি সকলোবোৰ কমাব পাৰিম, কলা দাগ আঁতৰাব পাৰিম। আমি যদি ভালকৈ 7 দিনমান নাৰিকল তেলটো ইউজ কৰোঁ তেনেহ'লে আমাৰ স্কিনখনত বহুত বেছি গ্ল' আহিব, চাইন দিব, আৰু দাগবোৰ গুটিবোৰ অট'মেটিকলি নাইকিয়া হৈ যাব। মই যিহেতু নিজেই কৰিছোঁ, মই প্ৰমাণ পোৱাৰ পাছতহে আপোনালোকক লৈ এই ভিডিঅ'টো আগবঢ়াইছোঁ। যিহেতু মোৰ ভাল হৈছে সেইটো কাৰণে আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু নাৰিকল তেলত ভিটামিন ই থাকে। ই অকল স্কিনৰ কাৰণে নহয়, নাৰিকল তেল চুলিৰ কাৰণেও বহুত বেছি ভাল। চুলিৰ কাৰণেও মই এটা টিপছ জানো, সেইটো আপোনালোকৰ আগত মই শ্বেয়াৰ কৰিম। আৰু নাৰিকল তেল প্ৰত্যেকৰ কাৰণেই ভাল। অইলি স্কিন, ড্ৰাই স্কিন, নৰ্মেল স্কিন, কমিউনিকেশ্যন স্কিন প্ৰত্যেকৰে কাৰণেই নাৰিকল তেল বহুত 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 বেছি উপকাৰী। আৰু নাৰিকল তেলটো আপোনালোকে ৰাতি শোৱাৰ আগত আপোনালোকে ইউজ কৰিব, গোটেই ৰাতিটো আপোনালোকে থৈ দিব আৰু ৰাতিপুৱা মুখখন ধুনীয়াকৈ ধুই দিব। এতিয়া মই আপোনালোকক দেখাইছোঁ নাৰিকল তেল লগোৱা প্ৰচেছটো, মানে মাছাজ কেনেকৈ দিব। এনেকৈ নাৰিকল তেল লৈ আপোনালোকে স্কিনত গোটেই স্কিনটোতে আপোনালোকে ধুনীয়াকৈ লগাই ল'ব। আপোনালোকে নিজৰ অনুপাতে নাৰিকল তেলটো ল'ব, মানে আপোনালোকক যিমান লাগে আৰু সিমান লগতো মই অলপ বেছি ইউজ কৰোঁ নাৰিকল তেল লগালে, মোৰ ভাল লাগে মোৰ তেনেকৈ। আৰু এনেকৈ আপুনি লাহে লাহে ধুনীয়াকৈ স্কিনটো মাছাজ কৰিব। স্কিনটো মাছাজ কৰিলে বহুত বেছি ভাল হয় আৰু বহুত বেছি ৰিলেক্সো পোৱা যায়। মই যেনেকৈ মাছাজ কৰি লগাইছোঁ আপোনালোকে তেনেকৈ লগাব পাৰে।
এয়া চাওক, স্কিনটো বহুত বেছিয়ে গ্ল' অহা যেন লাগিছে। আপোনালোকে কৰিব পাৰে, এইটো কৰিলে মানে 100% গ্ৰান্টি দি গৈছোঁ আপোনালোকৰ স্কিন ভাল হ'বই। আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। যদিহে ভিডিঅ'টো কাৰোবাৰ কাৰণে উপকাৰী হৈছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, কমেণ্ট কৰিও জনাব আপোনালোকে কেনেকুৱা সুফল পাইছেনে নাই জনাব। আৰু যদি উপকাৰ হৈছে তেনেহ'লে শ্বেয়াৰো কৰি দিব ভিডিঅ'টো। তো আজিৰ ভিডিঅ'টো ইমানেই আছিল। নতুন কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে সেইটো জনাব দিব চেষ্টা কৰিম। তো আজিলৈ বাই বাই।